বিজেপির মন্থনৰ মাজতে লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত আন এক আঘাত এবাৰ গুজৰাটত দল এৰিলে পূৰ্বন্দৰৰ কংগ্ৰেছী বিধায়ক অৰ্জুন মাণ্ডৱ্যয় বিধায়ক আৰু কংগ্ৰেছৰ সদস্য পদ ত্যাগ কৰিলে মাণ্ডৱ্যয় মাণ্ডৱ্য আছিল গুজৰাট কংগ্ৰেছৰ প্ৰাক্তন সভাপতি তিনিবাৰকৈ বিধানসভালৈ নিৰ্বাচিত হৈছিল কংগ্ৰেছ নেতাজন গুজৰাট বিধানসভাৰ অধ্যক্ষৰ ইতিমধ্যেই পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে মাণ্ডৱ্যয় আমি জনাইছোঁ ইতিমধ্যেই কেৱল অসমতেই নহয় দেশজুৰি একাংশ জ্যেষ্ঠ কংগ্ৰেছীয়ে দল এৰা পৰিলক্ষিত হৈছে আৰু তাৰ মাজতে যি গুজৰাটৰ পৰা খবৰ আহিছে গুজৰাটত এইবাৰ বিধানসভাৰ যি অধ্যক্ষ সেই অধ্যক্ষলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে কংগ্ৰেছী বিধায়ক আমি জনাইছোঁ আপোনালোকক মনসুখ ক্ষমা কৰিব কংগ্ৰেছী বিধায়ক মাণ্ডৱ্যয় এই মুহূৰ্তত কংগ্ৰেছ দল ত্যাগ কৰা বুলি জানিব পৰা গৈছে পূৰ্বন্দৰৰ কংগ্ৰেছী বিধায়ক অৰ্জুন মাণ্ডৱ্য আৰু অৰ্জুন মাণ্ডৱ্যয় বিধায়ক পদৰ লগতে কংগ্ৰেছৰ সদস্য পদো ত্যাগ কৰিছে ইতিপূৰ্বেই অৰ্জুন মাণ্ডৱ্য আছিল গুজৰাট কংগ্ৰেছৰ প্ৰাক্তন সভাপতি তিনিবাৰকৈ বিধানসভালৈ নিৰ্বাচিত হৈছিল কিন্তু হঠাৎ দল এৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে জ্যেষ্ঠ নেতাগৰাকীয়ে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।